Look, sim kay imamchin mane longam pirung sempe tu terpapung ai jibon sam main chule ma pirung kay ragam sim ene ke solia siar siempre মানুহ নাই আগম কচন্তা মানে ইয়াৰ পৰা জনাই গৈ পেলাই আটাই মানে আটাইবোৰ নাজানক আটাই মই লগ ধৰি পেলাই তাতে পেগু মানুহ এজন আছে বিৰাট ভাল মানে আগম লোজৰ আগলৈকে মিচিং সমাজ পদ্ধতি কেনেকুৱা আছিলে আমি একদম আজ অকণমান কনফিউজ হৈছে কিন্তু বিৰাট ভাল মানে এক প্ৰকাৰ মানে তেওঁ একফালে লৈ যায় মানে সেইটো সময়ত কাপাক বন্ধ কৰি ৰাখে এক চাইডলৈ বন্ধ কৰি ৰাখে মানে মই মই তুমি মই তোক লাংকিন মা মানে তাক মানে ক'ব লোৱাত কমেণ্ট্ৰি লোৱাতকৈ একফালৰ পৰা কৈ যাবলৈ দিব লাগে ডাঙৰ মোবাইল কেইটাও বন ইয়াৰ পৰা মানে যি নহওক কমেণ্ট্ৰি হিচাপত আমি নলওঁ আৰু পূৰা মিচিং সমাজ ব্যৱস্থাটোক মানে বমনাকেতক বুলি আমি বৰ্ণনা কৰোঁ আৰু তেখেতে আৰু ফোন এখন এখন বন্ধুজনো কৈছে মোক নক কাইলৈ বেয়া হৈছে মানে ফোন ফোন চেকাব মই আবি দিওঁ গম নালো দিওঁ মানে বিশেষ নাগম গম দাই নাগম মানে ৰলামা দা আইম ফেৰি বোন ফোন চাই আইমা আবি দিওঁ আইমা আবি দিওঁ মানে চেম অকণমান হেৰি কৰি পেলাই ভাল কৰিম এইবাৰ ভাল কৰিম মানে অকণমান বনাবলগীয়া হৈ আছে বনাম আৰু এনেবিলাক তাৰপিছতে মাজনক টোটেলি তেওঁ মানে কমচে কম এঘণ্টা দুঘণ্টামানৰ মানে হ'ব বস্তুটো মিচিং আদি মিচিং মানে আপৰম কলামা মিচ পেগু অপিন্দে কাপে কাপে অকান আপোনাৰ গিলায়ে আৰু পেগু আৰু মেগু আৰু পাই বন্ধু আছিল নে ইমুন ভকতীয়া পৰা লোকান মানে মাগমানে কিন্তু মানে কোৱা হ'ব
সেইটো মানে ৰিক্ৰুট কৰে হ'ব আৰু মানে সঁচা সঁচি মতে কেনেকুৱা আছিলে, আমি কেনেকৈ কি ধৰণে ভাবোঁ, সেইটোৱে আমাৰ পাছত এটা প্ৰলেপ থাকি যাব, মানে একেই প্ৰলেপ নহয় দুপাগিয়ে মিচিঙে অৰুণাচল পাৰ দিওঁ, অৰুণাচলকে মিচিং কিলাত দিওঁ কওঁ, কিন্তু মানুহে জানি পেলাই যোৱা নাই, জানি যোৱা নাই মানে অৰুণাচল অকণ কিনমা কিনপু মাং আৰু অদক গ্লেন ফোনত আনি গৈ আছোঁ আকৌ গিলাত গিলাত কুমাং বা সকেন গিলাত কুমাং অলপ অলকেন চব গোটেই মাং সকলো গিলাত কুমাং অলপ অৰুণাচল পৰা অৰুণাচলকে চব গিবাদ মাং সকেন লকটা অৰুণাচল পৰা গিলাত কুমাং গতিকে এইবছৰ অৰুণাচলৰ মিচিং মিচিঙৰ মাজত যিটো সম্বন্ধ এতিয়ালৈকে হৈ আছে একদম অকণমান তেওঁ ভালকৈ বুজাব পাৰে, মোকো মোক মোক লগতে সম্বন্ধ ৰাইজক দিবৰ কাৰণে মই চেষ্টা কৰিম নিশ্চয়, এইটো এই দুদিনৰ ভিতৰত আমি গৈ আছোঁ। ধন্যবাদ, জয় হিন্দ।